Namaskar. আজি মই আপোনালোকক প্ৰতিজন গাহৰি খেতিয়কে সন্মুখীন হ'বলগীয়া হোৱা এটা বিশেষ সমস্যাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। সমস্যাটো হৈছে গাহৰিবোৰ দানা নোখোৱা হোৱা অৰ্থাৎ দানা খাবলৈ এৰি দিয়া। সমস্যাটোৰ সমাধানবোৰ ভালদৰে বুজি ল'বৰ বাবে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ গাহৰি ফাৰ্মত থকা গাহৰিবোৰ বিভিন্ন সময়ত বিভিন্ন পৰিৱেশত ভিন ভিন ৰোগৰ দ্বাৰা আক্ৰান্তিত হয়। তাৰে ভিতৰত এটা হৈছে গাহৰি খাদ্য নোখোৱা হোৱা। যেতিয়া আমাৰ গাহৰিবোৰ দানা খাবলৈ এৰি দিয়ে অৰ্থাৎ দানা দিলেও খাব নিবিচাৰে তেতিয়া আমি কি কৰিম, কি কৰিলে ভাল হ'ব, কি খোৱালে ভাল কৰিব পাৰিব চিন্তিত হৈ পৰে। বন্ধুসকল, আমাৰ গাহৰিবোৰ বিভিন্ন কাৰণত দানা খাবলৈ এৰি দিব পাৰে। তাৰে ভিতৰত কেইটামান মুখ্য কাৰণসমূহ মই আপোনালোকক উল্লেখ কৰি দিব বিচাৰিছোঁ। আপোনালোকে ধুনীয়াকৈ এখন কপিত লিখি ল'বলৈ চেষ্টা কৰিব। প্ৰথম কাৰণটো হৈছে যেতিয়া গাহৰি জ্বৰ হয় তেতিয়া গাহৰিটো দানা খাবলৈ এৰি দিয়া আমি দেখা পোৱা যায়। দ্বিতীয় কাৰণটো হৈছে যেতিয়া গাহৰি খোৱা খাদ্য ভালদৰে হজম নহয়। তৃতীয় কাৰণটো হৈছে যেতিয়া মাইকী গাহৰি এটা গৰম হয়। চতুৰ্থ কাৰণটো হৈছে যেতিয়া গাহৰিৰ শৰীৰৰ কোনো অংশত বিগ হয়। পাঁচ নম্বৰ কাৰণটো হৈছে যেতিয়া গাহৰিক একেধৰণৰ খাদ্য খুৱাই থাকে। ছয় নম্বৰ কাৰণটো হৈছে যেতিয়া গাহৰিক দিয়া খাদ্য হঠাৎ সলনি কৰি দিয়ে। এইবোৰ কাৰণৰ কাৰণে আপোনাৰ ফাৰ্মত থকা গাহৰিটো দানা খাবলৈ এৰি দিব পাৰে। সেইকাৰণে আপুনি আপোনাৰ ফাৰ্মত থকা গাহৰিসমূহক ভালদৰে নিৰীক্ষণ কৰিব লাগিব, ভালদৰে যত্ন ল'ব লাগিব। তেতিয়াহে আপুনি কি কাৰণত আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ দানা খাব এৰিছে সেইটো আপুনি গম পাব। আৰু গম পালেহে আপুনি নিৰ্দিষ্ট ঔষধ বা ইনজেকশ্যন ব্যৱহাৰ কৰি আপোনাৰ গাহৰিক ভাল কৰিব পাৰিব। এতিয়া আমি কি কাৰণত গাহৰি দানা খাব এৰিছে আৰু ইয়াক কেনেকৈ ভাল কৰিব পাৰিম তাৰ বিষয়ে আলোচনা কৰিম। যেতিয়া আপোনাৰ ফাৰ্মত থকা কোনো এটা গাহৰিয়ে দুই তিনিদিনৰ পৰা দানা খোৱা নাই অৰ্থাৎ অকল পানী খাই আছে বা পানীও খোৱা নাই তেতিয়া আপুনি এটা থাৰ্মোমিটাৰৰ দ্বাৰা গাহৰিৰ উষ্ণতাক অৰ্থাৎ টেম্পাৰেচাৰক জুখিব লাগিব। থাৰ্মোমিটাৰৰ দ্বাৰা গাহৰিৰ উষ্ণতা জুখিবৰ বাবে ইয়াক গাহৰিৰ গোবৰ দুৱাৰত কিছু সময় সোমাই ৰাখিব লাগিব। যেতিয়া গাহৰিৰ টেম্পাৰেচাৰ 102.5 ফাৰেনহাইট বা তাতকৈ কম হয় তেতিয়া আপোনাৰ গাহৰিটো জ্বৰ হোৱা নাই অৰ্থাৎ জ্বৰৰ কাৰণে আপোনাৰ গাহৰিটো দানা খাবলৈ এৰা নাই। যদি আপোনাৰ গাহৰিৰ উষ্ণতা 102.5 ফাৰেনহাইট বা তাতকৈ অধিক হৈছে তেনেহ'লে আপোনাৰ গাহৰিটো নিশ্চয় জ্বৰ হৈছে অৰ্থাৎ আপোনাৰ গাহৰিটো জ্বৰৰ কাৰণে দানা খাবলৈ এৰিছে। তেতিয়া আপুনি অতি সোনকালে জ্বৰ কমাবৰ বাবে জ্বৰৰ ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগিব। গাহৰি জ্বৰ কমাবৰ বাবে আপুনি টেবলেট বা ইনজেকশ্যন দুয়োকে ব্যৱহাৰ কৰিব পাৰি। যিহেতু আপোনাৰ গাহৰি খাদ্য খোৱা নাই টেবলেট ব্যৱহাৰ কৰিলে ভাল এটা ৰিজাল্ট পাবলৈ সক্ষম নহ'ব পাৰে। কাৰণ যিহেতু গাহৰি খাদ্য খোৱা নাই আপুনি কেনেকৈ টেবলেট খুৱাব পাৰিব। জ্বৰ কমাবৰ বাবে আপুনি মেলনেক্স প্লাছ নামৰ ইনজেকশ্যনটো গাহৰিৰ ওজন হিচাপে মাৰি দিবলৈ চেষ্টা কৰিব। মনত ৰাখিব মেলনেক্স প্লাছ ইনজেকশ্যন মাৰিলে সদায় ইয়াৰ লগত ইনড্ৰপ লক্সেচিন এণ্টিবায়'টিক ইনজেকশ্যনটো মাৰিবলৈ চেষ্টা কৰিব।
তেতিয়াহে আপোনাৰ গাহৰি অতি সোনকালে সুস্থ হৈ উঠিব আৰু দানা খাবলৈ আৰম্ভ কৰিব। যদি আপুনি ইনজেকশ্যন দিব পৰা নাই তেতিয়া আপুনি মেলনেক্স নামৰ অৰ্থাৎ মেলনেক্স প্লাছ নহয় মেলনেক্স নামৰ ঔষধৰ লগত ইনটামক্স উ নামৰ এণ্টিবায়'টিক টেবলেটটো খুৱাব, তেতিয়া আপোনাৰ গাহৰিটো দানা খাবলৈ আৰম্ভ কৰিব। যদি আপোনাৰ গাহৰিৰ উষ্ণতা জুখিবৰ বাবে ডিজিটেল থাৰ্মোমিটাৰ নাই তেতিয়া আপুনি গাহৰিৰ কাণৰ ওচৰত চুই চাব আৰু যদি গাহৰিৰ উষ্ণতা সাধাৰণ গাহৰিৰ উষ্ণতাতকৈ অধিক হৈছে তেতিয়া আপুনি ধৰি ল'ব পাৰিব যে আপোনাৰ গাহৰিটো জ্বৰ হৈছে, যাৰ কাৰণে আপোনাৰ গাহৰিটো দানা খাবলৈ এৰিছে। বন্ধুসকল, এতিয়া আমি জানিম যে আমাৰ গাহৰিবোৰ কি কি কাৰণত জ্বৰ হ'ব পাৰে। প্ৰথম কাৰণটো হৈছে শৰীৰৰ কোনো অংশত বিষ হ'লে। দ্বিতীয় কাৰণটো হৈছে ঠাণ্ডা পানীৰে গা ধুৱাই থাকিলে। তৃতীয় কাৰণটো হৈছে বৰষুণত বেছিকৈ তিতি থাকিলে গাহৰিৰ ভিতৰত ঠাণ্ডা সোমায় আৰু গাহৰিবোৰ জ্বৰ হয়। সেইকাৰণে বন্ধুসকল, গাহৰিসমূহক আমি সদায় যত্ন ল'বলৈ চেষ্টা কৰিব লাগে, তেতিয়া আপোনাৰ গাহৰিটো সুস্থ থাকিব আৰু সদায় খানা খাব আৰু আপোনাৰ গাহৰিটো সোনকালে ডাঙৰ হ'ব। যদি আপোনাৰ গাহৰিটো জ্বৰ হোৱা নাই অৰ্থাৎ কোনো অন্য কাৰণৰ বাবে আপোনাৰ গাহৰিটো দানা খাবলৈ এৰিছে তেতিয়া আপুনি কি কৰিব, এই সকলোবোৰ কথা আপোনালোকে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব আৰু মই কোৱা গুৰুত্বপূৰ্ণ কথাবোৰ আপোনালোকে কোনো এটা কপিত লিখি থ'বলৈ চেষ্টা কৰিব। বন্ধুসকল, আমাৰ গাহৰিবোৰ কেতিয়াবা কেতিয়াবা হজম নোহোৱা বস্তু যেনে প্লাষ্টিক, প্লাষ্টিকৰ নেট, মাটি আদি খাই লোৱাৰ ফলত পেটত কষ্ট পায় আৰু খাদ্য খাবলৈ এৰি দিয়ে। সেয়েহে গাহৰিৰ লিভাৰ সুস্থ ৰাখিবৰ বাবে নিয়মিতভাৱে দানাৰ লগত লিভাৰ টনিক খুৱাই থাকিবলৈ চেষ্টা কৰিব আৰু হজম শক্তি বঢ়াবৰ বাবে ডাঙৰ গাহৰিক ডাইজেষ্টিভ এনজাইম যেনে বায়'বুষ্ট আদি খুৱাবলৈ চেষ্টা কৰিব। ইয়াৰ উপৰিও হজম শক্তি বঢ়াবৰ বাবে বহুতো টেবলেট আপোনালোকে ফাৰ্মাচীত পাবলৈ সক্ষম হ'ব, আপোনালোকে সেইবোৰক সময়ে সময়ে খুৱাবলৈ চেষ্টা কৰিব। কেতিয়াবা কেতিয়াবা মাইকী গাহৰিবোৰ গৰম হ'লেও 5-6 দিন দানা খাবলৈ নিবিচাৰে আৰু যেতিয়া মাইকী গাহৰিৰ পোৱালি থাকে আৰু পোৱালিবোৰ গাখীৰ খাই আছে তেতিয়াও মাইকী গাহৰিটো দানা খাবলৈ এৰি দিয়া আমি দেখা পোৱা যায়। পোৱালিবোৰ গাখীৰ খাই থকাৰ ফলত মাইকী গাহৰিটো বৌৰ লগত মিলন হ'ব নিবিচাৰে কিন্তু দানা খাবলৈ এৰি দিয়ে। ইয়াক আপুনি মাইকী গাহৰিৰ পেচাব দুৱাৰত চালে গম পাব। যদি এই কাৰণত দানা খাবলৈ এৰিছে তেতিয়া আপুনি গাহৰি পোৱালিবোৰক মাকৰ পৰা আঁতৰাই দিব আৰু মাইকী গাহৰিক সক্ৰিয় ৰাখিবৰ বাবে সেউজীয়া ঘাঁহ, গছৰ পাত আদিক দিবলৈ চেষ্টা কৰিব। তেতিয়া আপোনাৰ গাহৰিটো কোনো ঔষধ বা ইনজেকশ্যন নোহোৱাকৈ সুস্থ হৈ উঠিব। ইয়াৰ উপৰিও প্ৰেগনেণ্ট গাহৰিবোৰ শাৰীৰিকভাৱে কেতিয়াবা কেতিয়াবা অসুস্থ অনুভৱ কৰে আৰু একেধৰণৰ দানাবোৰ খাই খাই আমনি লগাৰ দৰে হয় যেনেকৈ আমিও হওঁ। সেয়েহে আমি গাহৰিৰ দানাবোৰক সলাই দিবলৈ চেষ্টা কৰিব লাগে আৰু পাৰিলে গাহৰিক সেউজীয়া গছৰ পাত, সেউজীয়া ঘাঁহবোৰ দিবলৈ চেষ্টা কৰিব লাগে। এইবোৰ গাহৰিৰ হজম শক্তি বঢ়োৱাত সহায় কৰে আৰু আমি এইবোৰক দিলে গাহৰিক এক্সট্ৰাকৈ কোনো ধৰণৰ বজাৰৰ পৰা মিনাৰেল মিক্সাৰবোৰ কিনি আনি দিবলৈ প্ৰয়োজন নহয়। সেইকাৰণে আপোনালোকে নিয়মিতভাৱে সেউজীয়া ঘাঁহ, সেউজীয়া গছৰ পাত আদি দিবলৈ চেষ্টা কৰিব। যদি আপুনি এই গোটেইখিনি লক্ষণবোৰ নিৰীক্ষণ কৰাৰ পাছত, ব্যৱস্থা লোৱাৰ পাছত আপোনাৰ গাহৰিটো দানা নোখোৱাকৈ থাকে তেতিয়া আপুনি লোকেল বা ফাৰ্মৰ কণীক নাইবা শুকান মাছৰ গুড়িক দানাৰ লগত মিহলাই গাহৰিক খুৱাবলৈ চেষ্টা কৰিব। যদি এনেকুৱা দিয়াত গাহৰিয়ে খাদ্য খাব আৰম্ভ কৰিছে তেতিয়া আপুনি
কণী বা শুকান মাছৰ গুড়ি দিয়াটো লাহে লাহে বন্ধ কৰিব। আজি মই আপোনালোকক এইখিনি কথাকে ক'বলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে কি কি কাৰণত ফাৰ্ম এখনত থকা গাহৰিবোৰ দানা খাবলৈ এৰি দিয়ে অৰ্থাৎ দানা নোখোৱাকৈ থাকে সেইখিনি কথাবোৰ আপোনালোকে ধুনীয়াকৈ বুজি পালে। আৰু আশা কৰিছোঁ মই কোৱা গুৰুত্বপূৰ্ণ কথাবোৰ আপোনালোকে কোনো এটা নিৰ্দিষ্ট কপিত লিখি থ'বলৈ চেষ্টা কৰিছে। আপোনালোকে চিন্তা কৰিব নালাগে, সদায় কামবোৰ ভালদৰে কৰি যাওক। ফাৰ্মত থকা গাহৰিবোৰ চফাকৈ ৰাখিবলৈ চেষ্টা কৰিব, কিন্তু বেছিকৈ গা ধুৱাই নাথাকিব। আমাৰ ফাৰ্মত থকা গাহৰিবোৰ সাধাৰণতে বতৰ সলনি হোৱাৰ লগে লগে বা খুব বেছিকৈ গৰম হ'লে, জ্বৰ বা কোনো কাৰণ নাথাকিলেও দানা নোখোৱাকৈ থাকে অৰ্থাৎ দানা খাবলৈ এৰি দিয়ে। আপোনালোকে চিন্তা কৰিব নালাগে, কিবা অসুবিধা পালে আপোনালোকে মোক সুধিব পাৰিব। মাইকী গাহৰি, খাচী গাহৰি আৰু গাহৰি পোৱালি তিনিওটাকে আপোনালোকে নিয়মিতভাৱে সময়ে সময়ে ওজন অনুযায়ী ইনড্ৰপ্লক্সেচিন নামৰ এণ্টিবায়'টিক ইনজেকশ্যন অৰ্থাৎ ইনটামক্স ও নামৰ এণ্টিবায়'টিক টেবলেটটো দিবলৈ চেষ্টা কৰিব। এইবোৰক দিলে এইবোৰে আপোনাৰ ফাৰ্মত থকা গাহৰিসমূহ বিভিন্ন ধৰণৰ বীজাণুৰ সংক্ৰমণৰ পৰা ৰক্ষা কৰি ৰাখিব। আৰু পাৰিলে আপোনালোকে গাহৰিসমূহ সদায়ে ৰোগ প্ৰতিৰক্ষা ক্ষমতা বঢ়াবৰ বাবে সেউজীয়া গছৰ পাত, সেউজীয়া বনবোৰ খুৱাই থাকিবলৈ চেষ্টা কৰিব, তেতিয়াহে আপোনাৰ গাহৰিবোৰ সুস্থ হৈ থাকিব। শেষত মই এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে সদায়ে দুখীয়াক আৰু মানুহক সহায় কৰিবলৈ চেষ্টা কৰিব, কাৰণ মানুহে মানুহক সহায় কৰিবলৈ চেষ্টা কৰিলেহে আমি মানুহবোৰ জীয়াই থাকিব পাৰিব, আগবাঢ়ি যাব পাৰিম। সেইকাৰণে আপোনালোকে মোকো সহায় কৰিব। যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কমেও দুজন বন্ধু বান্ধৱীৰ মাজলৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক মই হৃদয়ৰ পৰা ধন্যবাদ জ্ঞাপন কৰি আজি মই মোৰ এই ভিডিঅ'টো ইয়াতে শেষ কৰিব বিচাৰিছোঁ। ধন্যবাদ।